সুন্দর আৰু সৃষ্টিশীল মন যাৰ সংযোগে এক অনন্য সৃষ্টিত অৰিহণা যোগায়। দেখাত সাধাৰণ যেন লগা ধাতুৰ পাত এডোখৰো যেতিয়া এজন কলাকাৰৰ হাতত প্ৰাণ পায়তে তেতিয়াই ই এক অনন্য ৰূপত ধৰা দিয়ে। অসমীয়া সমাজত অভ্যৰ্থনা জনোৱাৰ ক্ষেত্ৰত গামোচাখনৰ পাছতে স্থান পাইছে পিতলৰ চিকমিকাই থকা শৰাইখনে। এই শৰাইখনৰ লগতে সোণবৰণীয়া কলচী, লটকন লগা কলচী, দুনৰী আদি সকলোবোৰ অসমীয়া লোকশিল্পৰ অন্যতম অংশ। দিনৰ আৰম্ভণিৰ লগে লগে হাজোৰ মুছলিমপট্টি নামৰ অঞ্চলটি কাৰিকৰসকলে পিতল কোবোৱা শব্দৰ লগতে পিতলৰ সামগ্ৰী চিকমিকনি তোলাৰ ব্যস্ততাৰে মুখৰিত হৈ উঠে। গুৱাহাটীৰ পৰা প্ৰায় 27 কিলোমিটাৰ নিলম্বত অৱস্থিত হাজোৰ এই মৰিয়া সম্প্ৰদায়ৰ লোকসকলৰ উপনীসকলৰ মাজত পিতল ব্যৱসায়ীসকলৰ পৰা কিনি অনা পিতলৰ পাত মৰিয়াই মৰিয়াই তেওঁলোকে গঢ় দিয়ে দৈনন্দিন জীৱনৰ লগতে বিভিন্ন উপলক্ষ্যত ব্যৱহাৰ হোৱা সামগ্ৰীবোৰ। 350টা পৰিয়ালৰ কাৰিকৰ জড়িত হৈ থকা এই শিল্পটিৰ নিৰ্মাণ পদ্ধতি অৱশ্যে এতিয়াও পৰম্পৰাগতভাৱেই চলি আহিছে আৰু কোনো ধৰণৰ সম্পৰীক্ষামূলক প্ৰচেষ্টা তেওঁলোকৰ মাজত দেখিবলৈ পোৱা নাযায়। পিতলৰ পাতবোৰ জোখত কাটি লৈ প্ৰাথমিক পৰ্যায়ত সাঁতুৰিৰে মৰিয়াই মৰিয়াই তেওঁলোকে সামগ্ৰী এটাৰ বিভিন্ন অংশ গঢ় দিয়ে। তাৰ পাছত এই অংশসমূহ যোৰা দি নিৰ্দিষ্ট আকাৰৰ সামগ্ৰী প্ৰস্তুত কৰা হয়। ইয়াৰ পাছতে তেওঁলোকে উজ্জ্বলতা বৃদ্ধিৰ বাবে বিশেষভাৱে নিৰ্মিত সঁজুলিৰে সামগ্ৰীসমূহ মসৃণ কৰে। এই নিৰ্মাণ প্ৰক্ৰিয়াৰ প্ৰতিটো পৰ্যায়ত তেওঁলোকে ব্যৱহাৰ কৰে বিভিন্ন ধৰণৰ সঁজুলি। আৰু এইটো হ'ল এই পা সৰুৱা মুখৰ, এইটো হ'ল এই দালি আৰু গল মাথা আছিলে, এইটো হ'ল মাথা আছিলে, আৰু এইটো এই গল মাথা দালি মাথা নিয়াৰী, আৰু এইটো লাষ্ট এইটো এই পলিচ কৰা এইটো এইটো লাষ্ট আৰু এইটো বস্তু ইয়াক পলিচ কৰি দিয়ে আৰু কলটো। এজন কাৰিকৰৰ বাবে তিয়ঁৰ ভাটিটো আটাইতকৈ গুৰুত্বপূৰ্ণ অংশ। ৰবৰৰ মোনাৰে ফু দি কয়লাৰ গুড়ি জ্বলাই তেওঁলোকে বিভিন্ন অংশ জ্বালাই কৰে। আপোনালোকে এই ভাটিটো কিহেৰে নিৰ্মাণ কৰি উলিয়াইছে? আমি এই ভাটিটো গাড়ীৰ টিউবৰ পৰাই বনাইছোঁ। আগতে আমাৰ ছাগলী চামৰা আছিল, ছাগলী চামৰা থাকিলে আমাৰ বহুত হেৰি হয়, তাৰমানে কি বুলি কয় খাটনি বহুত হয়। এতিয়া এইটো সহজ হয় আৰু ছাগলী চামৰা আমাৰ পাবলৈ নাই এনেকৈ, দামো বহুত লয়। এখন চামৰাত 300-450 টকা এনেকৈ লাগে, গতিকে আমাৰ গাড়ীৰ টিউবটোৰে সহজ হৈছে। আমাৰ এইটো এতিয়া বৰ্তমান চলি আছে। কিমান বছৰৰ পৰা আপোনালোকে টায়াৰ টিউবটো ব্যৱহাৰ কৰিছে? এইটো আমাৰ বেছি হোৱা নাই, খুব বেছি 5 বছৰমান হ'ল আমাৰ টায়াৰৰ ফাটিটো। আৰু আপোনালোকে এয়া যে নিৰ্মাণ কৰি থাকোঁতে যিবিলাক কয়লাৰ পৰা ধোঁৱা ওলাইছে, এইবিলাকে আপোনালোকৰ স্বাস্থ্যৰ কিবা ক্ষতি কৰিছে নেকি? স্বাস্থ্য ক্ষতিটো বহুত কৰে আপোনাৰ, এইটোতো ডাঙৰ বেমাৰেই হয়, টিবি হয়, কেঞ্চাৰ হয়, এনেকুৱা বেমাৰ হয়, ডাঙৰ বেমাৰ হয়। পুৰুষসকলে তৈয়াৰ কৰি উলিওৱা সামগ্ৰী এচিডেৰে ধুই সোণৰ দৰে চিকমিকনি তুলি বজাৰৰ শ্ব'ৰুমৰ উপযোগী কৰি তোলাৰ কামটো কৰে মহিলাসকলে। আপোনালোকে এই পিতলৰ যিবিলাক বাচন বৰ্তন তাৰ চিকমিকনি আনিবৰ কাৰণে যিবিলাক এচিড ব্যৱহাৰ কৰে সেইবিলাকে আপোনালোকক কেতিয়াবা অপকাৰ কৰিছে নেকি? তাৰমানে হাতবিলাক খাই, গাত পৰিলে গাবিলাক খজুৱাই, নখবিলাক খাই পেলাই ঘাঁ আঙুলিবিলাক না ইয়াত পৰিলেও খাই, কাহ হয়, আৰু চকু কাষো কাহ হয় বা চকুবিলাকো মানে অলপ জ্বলা জ্বলি কৰে, চকুবিলাকো মানে বেয়া লাগি যায়, মানে কেনিবা মানে এনেকুৱা মানে কাঁহি কাঁহি যেতিয়া তাৰ হেৰিটো আমাৰ গেছটো সোমাব মানে কিবা ধাৰণা লাগে। পৰ্যাপ্ত ঠাইৰ অভাৱত অতিশয় সীমিত পৰিসৰতে গড়শালখন স্থাপন কৰি কাৰিকৰসকলে কাম কৰা পৰিলক্ষিত হ'ল। এইদৰে বিভিন্ন সমস্যাৰ মাজেৰে উৎপাদন কৰা সামগ্ৰীসমূহৰ চাহিদা বজাৰত বৰ্তমানেও কমা নাই। পিতলৰ এই আপোনালোকে কলচী, দুনৰী, লোটা এয়াই নিৰ্মাণ কৰিছে, নতুন কিবা নিৰ্মাণ কৰাৰ প্ৰচেষ্টা ৰাখিছে নেকি? নতুন প্ৰচেষ্টা বৰ্তমান ল'ব পৰা নাই, যিহেতু আমাৰ তেনেকুৱা কোনো মেচিনাৰী নাই বা আমাৰ কোনো সংস্থা আগবাঢ়ি অহা নাই। এই সকলোবোৰৰ মাজতো কাৰিকৰসকলৰ দৈনন্দিন কৰ্মব্যস্ততাই পাহৰাই ৰাখে তেওঁলোকৰ গতানুগতিক জীৱনৰ অৱসাদগ্ৰস্ততা। পিতলৰ পাত এচলাত চিকমিকাই থকা সোণবৰণীয়া একোটা শিল্পৰূপলৈ পৰিৱৰ্তন কৰাৰ হেঁপাহে দৈন্যতাৰ মাজতো তেওঁলোকক দিয়ে সৃষ্টি আৰু নতুনৰ প্ৰেৰণা।
সেউজীয়া প্ৰকৃতিৰ মাজত থকা হিন্দু মুছলমান আৰু বৌদ্ধ ধৰ্মী লোকসকলৰ সমন্বয়স্বৰূপ তীৰ্থনগৰী হাজো এই পিতল শিল্পয়ো এক গৌৰৱময় ঐতিহ্যৰ মৰ্যাদা প্ৰদান কৰিছে। এই সকলোবোৰ উপাদানেই এধাৰী সুন্দৰ মালা হৈ দেশী বিদেশী পৰ্যটকক ইয়াৰ নিবৃত্তলৈ স্বাগতম জনায়। হাজো বুলি ক'লে যিদৰে হয়গ্ৰীৱ মাধৱ মন্দিৰ পোৱামক্কাকে ধৰি পঞ্চতীৰ্থৰ কথা মনলৈ আহে, ঠিক সেইদৰে হাজো বুলি ক'লে অসমৰ ঐতিহ্যমণ্ডিত এই পিতল শিল্পটিৰ ছবিখনো মনলৈ ভাহি আহে। অসমৰ শিল্পৰ এক অভিন্ন অংগস্বৰূপ এই পিতল শিল্পটিক আগুৱাই নিয়াৰ ক্ষেত্ৰত চৰকাৰ আৰু সমাজে কেনেধৰণৰ প্ৰত্যাহ্বান গ্ৰহণ কৰে তাৰ ওপৰতে নিৰ্ভৰ কৰিছে এই শিল্পটিৰ ভৱিষ্যত। এই দিশত পুনৰ আলোকপাত কৰাৰ প্ৰচেষ্টাৰে মই ৰুষ্টা চুতীয়াই আজি আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।